Minalda. মন আৰু আতিকক মই ইয়াত বিচাৰিছোঁ, এখনি ফুলাম গামোচাৰে দিব সম্বৰ্ধনা জনাব। মই আকৌ বিচাৰিছোঁ মন আৰু আতি আৰু এখন মান পত্ৰ। আচলতে গৰম আৰু অকণমান বহু ইউটিউবার আছে অসমত যিসকলে এয়াক এটা কেরিয়ার বুলি ধরি লব পারে। ঘরে লগতে বাদ্যবাদ্য সেইবিলাক মানে মিটাবৰ পৰা ফাইনালি আহি গেলোঁ, আপোনালোকও আহি গ'ল আমাৰ লগত। তো এইখিনিত আজিৰ ভিডিঅ'টো এইখিনিতে ৰাখিছোঁ। যদি ভিডিঅ'টোত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি যাব দিয়ক, প্লিজ কৈছোঁ ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট বাকীখিনি আপোনালোকৰ কথা। কিন্তু ছাবস্ক্ৰাইব যদি কৰে না মোৰ ভিডিঅ' পুনৰ পাই থাকিব, সেইবাবে যদি ভাল লাগিছে ছাবস্ক্ৰাইবটো কৰি দিব প্লিজ। বাই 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 আৰু ইয়াক কাজিৰঙাৰ মাজেৰে বাই বাই। দেহা হাত পা।